নমস্কাৰ ৰাজ্য ভিন্ন প্ৰান্তৰ লগতে দেশ বিদেশৰ খবৰ হৈতে সুপাৰফাষ্টলৈ স্বাগতম মৰাণা গগৈ ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যা 36000 অতিক্ৰম মুঠ আক্ৰান্তৰ সংখ্যা 36295 জন কালিৰ দিনটোত 1348 জনকৈ নতুনকৈ আক্ৰান্ত হৈছে কামৰূপ মহানগৰ 348 জন কামৰূপ গ্ৰাম্য 107 জনকৈ আক্ৰান্ত হৈছে এতিয়ালৈকে সুস্থ হৈ উঠিছে 26618 জন মৃত্যু হৈছে 92 জন মহানগৰী আইএছবিটিত নিখা বাস ভস্মীভূত হৈছে কাৰিকৰে বিজুতিৰ বাবে আইএছবিটিত জ্বলি উঠিল এখন বাস এছটিসি বাসখনৰ জুই নুমুৱাবলৈ সক্ষম অগ্নি নিৰ্বাপক বাহিনী নিখাই ঘটনাস্থলীত উপস্থিত শীৰ্ষ বিষয়া দৈত্য জ্ঞান হকিয়াই কৰ্মচাৰীক বুজনি উচ্চপদস্থ বিষয়াৰ আজিৰে পৰা দুদিনৰ বাবে আন্তঃজিলা বাস সেৱা গুৱাহাটীৰ পৰা বিভিন্ন জিলালৈ যাত্ৰী লৈ ৰাওনা হৈছে বাস পূৰ্বৰ দৰে এখন বাছে কঢ়িয়াব পাৰিব সীমিত সংখ্যক যাত্ৰী ৰাজ্যৰ অন্যান্য প্ৰান্ততো আৰম্ভ আন্তঃজিলা বাস সেৱা নিশা নলবাৰী মুকালমুৱাৰ ছটেমাৰীৰ উত্তপ্ত পৰিস্থিতি জিতুমণি দাস নামৰ মহিলাৰ মৃতদেহ উদ্ধাৰ ঘৰৰ সমীপৰ পুখুৰীত মৃতদেহৰ কাষত সংকটজনক অৱস্থাত উদ্ধাৰ এক দুবছৰীয়া সন্তান মহিলাগৰাকী দীৰ্ঘদিনে নিৰ্যাতনৰ বলি হৈ থকাৰ অভিযোগ জিতুমণি দাসৰ মৃতদেহটো স্বামী গৃহ চোতালতে দাহৰ চেষ্টা ক্ষুব্ধ ৰাইজে জ্বলাই দিলে স্বামীৰ প্ৰাণজিৎ দাসৰ ঘৰ উত্তেজিত ৰাইজে খিলাবৰ্ষণ কৰিল স্বামী গৃহলৈ বৃহৎ সংখ্যক নিৰাপত্তা বাহিনীৰ উপস্থিতিতহে পৰিস্থিতি আহিল নিয়ন্ত্ৰণলৈ ইতিমধ্যে আটক কৰা হৈছে অভিযুক্ত স্বামী প্ৰাণজিৎ দাসক জয়পুৰ বাখাৰণৰ অন্তৰ্ভাগত ধ্বংসযজ্ঞ প্ৰাগ নিউজৰ বাতৰিৰ পাছতে সৰ্বত্ৰে প্ৰতিক্ৰিয়া আচৰ ডিব্ৰুগড় জিলা সমিতিৰ পৰিদৰ্শন জয়পুৰ বাখাৰণ্য যোৰহাটৰ নেষ্টৰ ছাত্ৰীক অপদস্থ শীৰ্ষ বিষয়াৰ চৰকাৰী নিৰ্দেশৰ বিপৰীতে নেষ্টৰ ছাত্ৰীৰ নিবাসত আছে ছাত্ৰী নেষ্টত 20 জনতকৈও অধিক আক্ৰান্ত কোভিডত আতংকিত ছাত্ৰীয়ে কৰ্তৃপক্ষক প্ৰশ্ন কৰোঁতে অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি সভাগৃহত সকলোৰে সন্মুখত ছাত্ৰী ককৰ থানা শিক্ষা বিষয়াৰ ওদালগুৰি কৈৰাবাৰী থানা কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা থানাখনৰ অ'চি হাছিম আলী কনিষ্টবল চন্দন দেৱনাথ কোভিড আক্ৰান্ত হৈছে দুয়োগৰাকী আৰক্ষী চিকিৎসালয়ত ভৰ্তি কৰা হৈছে মৰিগাঁৱৰ জামুগুৰি জামাদাৰী গাঁও নিশ্চিহ্ন হোৱাৰ পথত খহনীয়াত আক্ৰান্ত হোৱাৰ উপক্ৰম জাপৰি গেৰুৱা পথটো শীঘ্ৰে প্ৰতিৰোধৰ ব্যৱস্থা নল'লে দ্বীপলৈ পৰিণত হ'ব বৃহৎ অঞ্চলটো জোনাইত বাঢ়নী পানীত বুৰ গ'ল কেইবাখনো গাঁও চিয়াং নদীৰ পানীয়ে বুৰালে বিস্তীৰ্ণ অঞ্চল লেকু নৈৰ বাঢ়নী পানীত যোগাযোগ হৈ পৰিছে বিচ্ছিন্ন কিয়কৰ জাতিমুখত বানৰ বিভীষিকা সগুণপাৰা প্লেটফৰ্ম সংযোগী বিচ্ছিন্ন কৰিলে ব্ৰহ্মপুত্ৰৰ পানীয়ে প্ৰায় 10খনকৈ গাঁৱত ব্যাহত হৈছে বিদ্যুৎ সংযোগ ব্যৱস্থা বান কমিছে যদিও দুৰ্ভোগ কমা নাই বৰ্ণাঢ্য দুৰ্ভোগ বাঢ়িছে লাও খোৱাৰ বানাক্ৰান্ত অব্যাহত ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া সহায় নিছে তাৰ পিছত আনটোকৈ বাসগৃহ নিশাটোৰ ভিতৰতে সহায় নিলে 50টাকৈ বাসগৃহ মুখ্যমন্ত্ৰী কাহ বিৰোধী নেতাৰ এঘণ্টীয়া সাক্ষাৎ মাজুলীত নিশা সৰ্বানন্দ সোণোৱালৰ সাক্ষাৎ বিপিন চাওডাঙৰ মাজুলীৰ পি ডব্লিউ আই বিত মুখ্যমন্ত্ৰীৰ সাক্ষাৎ বিপিন চাওডাঙৰ টিংখাঙৰ বিধায়ক বিমল বৰাক সাক্ষাতৰ বাবে আহিছিলোঁ পুত্ৰই পঢ়ি থকা বিদ্যালয় সন্দৰ্ভত আলোচনা হৈছিল বিমল বৰাৰে বিপিন চাওডাঙৰ এই মন্তব্যক লৈ একাংশৰ সন্দেহ মুখ্যমন্ত্ৰী চাওডাঙৰ কোনেও নকলে সাক্ষাতৰ প্ৰসংগ অসমৰ বানখহনীয়া ঘোষিত হ'ব ৰাষ্ট্ৰীয় সমস্যাৰূপে পঞ্চদশ বিত্তীয় আয়োগে কেন্দ্ৰক দাখিল কৰিব প্ৰতিবেদন গুৰুত্বপূৰ্ণ ঘোষণা সৰ্বানন্দ সোণোৱালৰ মাজুলী জলসম্পদৰ অতিথিশালা কাৰ্যালয় উদ্বোধন মুখ্যমন্ত্ৰী বাম খোৱাৰ বাবে খৰালি ব্ৰহ্মপুত্ৰত নচলে ৰৌৰ জাহাজ বানৰ বিভীষিকাৰ মাজতে কাজিৰঙালৈ আহিল নতুন আলহী ৰুক্মিণী নামৰ হাতীজনীয়ে জন্ম দিলে পোৱালি বিলখানত মাউতে তত্বাৱধানত লৈছে পোৱালিটো বজালীৰ পাছচালা ৰেলৰ আগত জঁপিয়াই দুই যুৱকৰ ৰহস্যজনক আত্মহত্যা নিহত দুই যুৱক ব্ৰজেন ঠাকুৰীয়া অংকুৰ দাস আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে হাজোত নাৰী সৰবৰাহকাৰী আটক একাংশ নাৰী সৰবৰাহকাৰীয়ে কিশোৰী প্ৰেমৰ জালত পেলাই বহিৰাজ্যত বিক্ৰী কৰি আহিছে দীৰ্ঘদিনৰ পৰা বৰ্তমান আৰক্ষীৰ জিম্মাত চেলিম আলী দমদমাত বিধায়ক গণেশ্বৰ ব্ৰহ্ম বুন্দাবাদ ধনীৰে প্ৰতিবাদ বান বিধ্বস্ত গোৱালবিল আঠিয়াবাৰী পথটো মেৰামতি নকৰাৰ এই প্ৰতিবাদ বি পি এফে আধাৰশিলা স্থাপন কৰিলেও নিৰ্মাণ কৰা নহ'ল পথটো বিধায়কৰ প্ৰৱেশ নিষিদ্ধ কৰিব ৰাইজে অগপ বিজেপিৰ মিত্ৰতা সন্দৰ্ভত পুনৰ নিজৰ স্থিতি স্পষ্ট কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই উজনি অসমৰ ভ্ৰমণলৈ অহা মহন্তই বুধবাৰে সন্ধিয়া মৰাণত সাংবাদিকৰ আগত ক'লে মিত্ৰতা কেৱল মন্ত্ৰীসকলৰ সৈতে বাক্সাৰ শালবাৰী বেকিনৈৰ গৰাখহনীয়া ৰোধত ব্যৰ্থ বিভাগ নৈপৰীয়া বহুকেইখন গাঁও বেকিনৈৰ গৰাখহনীয়াৰ কবলত ৰাইজৰ নিজস্ব প্ৰচেষ্টাৰে গৰাখহনীয়া ৰোধৰ অপ্ৰচেষ্টা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ব্ৰহ্মপুৰ সমষ্টিৰ চিকিৎসা সেৱাৰ পৰা বঞ্চিত হৈ পৰিছে ৰাইজ নিৰ্মাণ সম্পূৰ্ণ হোৱা 8 বছৰৰ পাছতো মুকলি নহ'ল এখন চিকিৎসালয় হাবি জংঘলেৰে ভৰি পৰিছে বৰ্তমান চিকিৎসালয় ভৱনটো গহপুৰৰ হাৱাজানত আৰক্ষীয়ে জব্দ কৰিলে চোৰাং গৰু ভৰ্তি এখন ট্ৰাক জব্দ কৰা ট্ৰাকখনৰ পৰা 26টাকৈ অবৈধ গৰু জব্দ উদ্ধাৰ কৰিছে ধেমাজিৰ পৰা নগাঁৱৰ উপহিলৈ আহি আছিল গৰু ভৰ্তি ট্ৰাকখন জনপ্ৰতিনিধিলৈ বাছ নাচাই ৰাইজে হাতে কামে লাগি কলিয়াবৰত নিৰ্মাণ কৰিলে এটা পথ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে 2 নম্বৰ বৰগুলিৰ মূল পথছোৱা ভাঙি পেলাইছিল ইয়াৰ পিছতে গাঁওবাসীয়ে পঞ্চায়ত প্ৰতিনিধিজনৰ কাষ চাপিছিল যদিও পথটো নিৰ্মাণৰ কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাত উপান্ত হৈ হাতে কামে এনেধৰণে গাঁওবাসীয়ে নিৰ্মাণ কৰিলে এটা পথ ঢকুৱাখানা গৰাখহনীয়া পৰিদৰ্শন কৰি দায়িত্ব সামৰিলে মুখ্যমন্ত্ৰী স্থায়ী সমাধানৰ বাবে কোনো ধৰণৰ আঁচনি ঘোষণা নকৰিলে অসন্তুষ্টি প্ৰকাশ ঢকুৱাখানাবাসী লগত গৰাখহনীয়া পৰিদৰ্শন কৰিছিল জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই মাত্ৰ গৰাখহনীয়া প্ৰতিৰোধ আৰু স্থায়ী সমাধানৰ সমস্যা সমাধান কৰা হ'ব বুলি সংবাদ মাধ্যমক আশ্বাস প্ৰদান কৰে লংকাৰ 2 নম্বৰ কাকীত ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ ATMৰ চুৰিকাণ্ড চৰ্কাৰৰ 5টাকৈ তলা ভাঙি সংঘটিত কৰিলে চুৰিকাণ্ড বৰ্তমানলৈকে লুট কৰা ধনৰাশিৰ পৰিমাণ জানিব পৰা হোৱা নাই কাকী আৰক্ষীৰ তদন্ত অব্যাহত চুৰি ট্ৰাকসহ 17টাকৈ ৰেফ্ৰিজৰেটৰ উদ্ধাৰ কৰিছে নিউ গুৱাহাটীৰ ৰেলৱে আৰক্ষী অভিযানত জব্দ কৰা হৈছে সামগ্ৰীসমূহ কলগাছিয়াৰ পৰা উদ্ধাৰ কৰা হৈছে চুৰি ট্ৰাক ৰেফ্ৰিজৰেটৰসমূহ নিউ গুৱাহাটীৰ বি জি য়াৰ্ডৰ পৰা চুৰি হৈছিল ৰেফ্ৰিজৰেটৰ ভৰ্তি ট্ৰাকখন অভিযানত ধৃত 3টাকৈ গভাই চুৰ
মহামারী করোনার বাবে ইসলাম ধর্মাবলম্বী লোকসকলে উলহ মালহেরে পালন করব নারিব ঈদ উল জোহা সরকারের নির্দেশনা পালন করে নিজ নিজ গৃহতে সামাজিক দূরত্ব বজায় রাখি সম্পন্ন করব পবিত্র ঈদ উল জোহার নামাজ রামপুর স্থিত ব্রিটেনিয়া কোম্পানি কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করেছে প্রশাসনে কোম্পানিট এতালেক মুঠ 61গৰাকী লোকর গাত কোভিড পজিটিভ বুধবার নিশা 20গৰাকী লোকর গাত ধরা পড়ে এই রোগ একালর রেডিও টিভি দপদপাই থাকা পরমানন্দ দাসে আজিও নাপালে শিল্পী পেনশন নলবাড়ীর শ্রেণীকুচির বাসিন্দা পরমানন্দ উরুখা বজাত বাস করে বাস করে জীবন কটাইছে জীবনের বিয়লি বেলা বিভিন্ন রোগত আক্রান্ত শিল্পীগী আর্থিক অভাব চিকিৎসার বাবেও খাইছে সাবাথি ধেমাজির রাজ্যিক গড়কাপ্তানি সংমন্ডলের অন্তর্গত নারুয়াথান লাউমুড়ি কেঁচুখনা ঘিলামরা সংযোগী পথৰ দুরবস্থা যার বাবে না যায় 108 এম্বুলেন্স সেবা 10 বছরে যাতায়াতের জরম চরম যন্ত্রণা ভোগা রাইজে এটা বরষুণ দিলে স্কুলীয় শিশু আর রোগীক নিবলগা হয় খোলা করে 24 ঘণ্টায় বিশ্বনাথত পুনের কোভিডত আক্রান্ত হয়েছে 3 জনকে আরক্ষী লোক আর 1গৰাকী আরক্ষী সন্তান কোভিড আক্রান্ত হয়েছে বিশ্বনাথ চারিআলি থানার কনিষ্টবল বিকাশ কুটুম বিশ্বনাথ জেলা আরক্ষী অধীক্ষক কার্যালয়ের বিজয় দাস আর রূপম পাল আর ইয়ার সুপার ফাস্টর মরানা গগৈ বিদায় লো নমস্কার।